জবা ফুলৰ গছ চাওক, বহুত আছে আমাৰ ঘৰত, তেনেকুৱা ভেৰাইটিজ কোৱালিটিৰ আছে, বাৰু সেইটো বাদ দিয়ক। এজোপা বহুত ডাঙৰ জেতুকা গছ চাওক, আপোনালোকক মই কথা দিছোঁ, ইমানবোৰ ভিডিঅ' চাই থাকে, বহুত তাৰ ভিতৰত ফ্ৰড হ'ব পাৰে, এবাৰ মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওকচোন, হয়তো বহুতে কামত আহিব। আপোনালোকক যে এইখিনি মই দেখুৱালোঁ কৈ আছোঁ, এতিয়া চাওক মোৰ মানুহজনৰ কথা ফাৰ্ষ্ট টাইম কৈ লওঁ, ইমান ধুনীয়া আছিলে চুলিখিনি জানেনে, কিন্তু মোৰ কথা নুশুনাৰ দুখত এতিয়া কমপ্লিট ওপৰখিনি টপা হৈ গ'ল, চুলিখিনি কমপ্লিটলি পকি আহিলে, কিয়নো ঘৰতে থকা জেতুকা জবা ফুল নৰসিংহ পাত সকলোৱে জানে আপোনালোকে বহুত উপকাৰী, কিন্তু কিয় লগাম, ঘৰতে আছে, গৰুৱে ঘৰৰ ঘাঁহ নেখায় নহয়নে, এনেকুৱা কথা, আচলতে মুখৰ আগত পিচি দিলেও সেইখিনি ল'বলৈ টান পায়, মোৰ কথাটো নুশুনে আচলতে, আচলতে পইচা আছে ফটককেনে লৈ আনি লয়, যিমান দামী দামী দাই নলগা কিয় সকলোবিলাক কি হয় জানেনে, কেমিকেলছ, এই কেমিকেলছবিলাকেই আপোনাৰ যিকেইটা অকণমান ভাল চলি আছিলে নহয় তাকো বৰবাদ কৰি গৈ থাকে, এই কথাটো নবুজে, যে ভাল কোৱালিটিৰ লগাইছোঁ আৰু এনেকুৱা কথা। দুই নম্বৰ আৰু এটা ক'লোঁ, তেওঁ যেতিয়া আৰু বৰবাদ হৈ গৈ আছে, দেখিলে ফ্লিপকাৰ্টত এডভাৰটাইজ দি আছে বোলে 14 দিনত চুলি গজি যাব, তাকলো মূৰটো মানে টপা মূৰটো মোক নকয়, আচলতে তেওঁ আৰু অৰ্ডাৰ দিলে 300 টকাত এইটো চক, কিন্তু দেখাম হা 14 দিন লগাই আছে, কেইদিনমান হ'ল আপোনালোকক মই প্ৰমাণিক দেখাম, মই কৈছোঁ গেৰাণ্টি আছে, কোনো এনেকুৱা তেল নাই যিটো চুলি গজি দিব, বিশেষ মই কিছুমান ভিটামিনছ কৈ আছোঁ যে আচলতে কিয় আমাৰ এইখিনি চুলিখিনিৰ প্ৰব্লেমবোৰ আহে, আচলতে ভিটামিনছবিলাকৰ কথা কোৱাৰ আগতেই কেইটামান কথা আপোনালোকক কৈ থওঁ, ক'লোৱে যেতিয়া, এতিয়া চাওক জেতুকা হওক, জবা ফুলৰ পাত হওক, ফুল হওক, নৰসিংহ পাত হওক, সকলোখিনি বহু বেছি উপকাৰী ঘৰুৱা ন, কিন্তু আজিকালি লাইফ ষ্টাইল এনেকুৱা হৈছে ইজি মানে ফটকেনে হ'ব লাগে, কিয় কৰিম কষ্ট মানে এনেকুৱা, তাৰ ফলত ভুগিবল হয়, তাৰ ফলত যেতিয়া একদম নষ্ট হৈ আহিবল হয় তেতিয়া আহি যায় অৰ্থহীন মানে কিছুমান টেনচন, মনটো বেয়া লাগে, কি লগাম কি লগাম কি লগাম কৈ কৈ আৰু বেছি বৰবাদ কৰি দিয়া হয়, সেইকাৰণেই অকণমান কষ্ট কৰকচোন, ঘৰতে আছে লগাওক। এতিয়া চাওক আমাৰ যিখিনি আমি শ্বেম্পু ব্যৱহাৰ কৰোঁ নহয়, সেই শ্বেম্পুবিলাকতো যথেষ্ট কেমিকেলছ পোৱা যায়, আপোনাৰ যদি কম চুলি আছে তেতিয়াহ'লে আপুনি সেই জবা ফুলৰ পাত আছে যদি তাকেই লগাওকচোন, কেইটামান খচি লওক পানীত, তাৰ মবিল নিচিনা পানীখিনি চেকি লওক অকণমান, তাৰপিছত মূৰত অকণমান লগাই থওকচোন, তাৰপিছত ৱাছ কৰি দিয়ক, কেতিয়াবা আমি ভীমকলৰ এনেকুৱা খাৰ বনাই থ'ব পাৰোঁ ঘৰতেই, যিখিনি পানী আকাৰে বনাই থ'ব পাৰোঁ তাৰো অকণমান ল'লে, তাৰো ধুলে, ঔটেঙাৰ বীজ আছে, ঔটেঙাৰ বীজ কেতিয়াবা ঘৰত কাটিলে বোলে এই এডোখৰ থৈ দিলোঁ ফটকেনে মই লগালোঁ, এনেকুৱা, আচলতে আগৰ দিনৰ মানুহখিনি সেইকাৰণে ভালে আছিল, এতিয়া মই মানিছোঁ বহুখিনি প্ৰদূষণ হ'ল, কেমিকেলছ হ'ল, তাৰ ফলত আমাৰ কি হ'বলৈ ধৰিলে, বহুখিনি চুলি পকিবলৈ আৰম্ভ হ'ল। এতিয়া ইয়াৰ ভিতৰতে এটা কথা কৈ থওঁ, মই ডক্টৰৰ পৰামৰ্শ লৈহে কৈছোঁ হা, এতিয়া আমাৰ জেনেটিক কাৰণ, আপোনাৰ যদি বংশগত বা পিতৃ মাতৃৰ যদি এনেকুৱা প্ৰব্লেম থাকে তেতিয়াও বোলে চুলি পকিব পাৰে সোনকালে। এতিয়া এটা কথা জানেনে আপোনালোকে, আমাৰ চুলিখিনি ক'লা কিয় হয়, আমাৰ চুলিৰ গুৰিত নহয় কিছুমান এনেকুৱা আছে যিখিনি আমাৰ চুলিত মেলানিন তৈয়াৰ কৰে, যিখিনি আমাৰ চুলিখিনি ক'লা কৰি ৰাখে, যেতিয়া সেই পৌষ্টিক তত্ত্ববোৰ নাইকিয়া হৈ যায় নহয় তেতিয়া সেই মেলানিনবোৰ গঠন হ'ব নোৱাৰে, যাৰ ফলত চুলিবোৰ বগা হ'বলৈ আৰম্ভ কৰে। আৰু এটা ইয়াৰ মাজতে মই কৈ থওঁ কথা, যে 7000 ইউটিউবত পাই থাকক, ইউটিউবৰ কথাই ক'লোঁ, যি একদম চুলি বগা হওক, বগা চুলি ক'লা কৰিব পাৰি, এইটো লগাওক সেইটো লগাওক সেইটো লগাওক, চব মিছা কথা, মানুহে ফ্ৰড ভিডিঅ'বিলাক নহয় আগে আগে চায়, কাৰণ ফটকচেনে হ'ব লাগে ন, এইটো লগাই দিম বাছ ক'লা হৈ আহিব, কেতিয়াও নহয়, আপোনাৰ যিখিনি অলৰেডি বগা হৈ গ'ল নহয় সেইখিনি ভিতৰৰ পৰাই বগা হৈ আহিলে, কেতিয়াও তাক ক'লা কৰিব নোৱাৰি, কিন্তু যিখিনি ক'লা চুলি আছে সেইখিনি কিন্তু বচাব পাৰি। এতিয়া চব বয়স হোৱাৰ লগে লগে আমাৰ চুলিবোৰ
চুলিবোৰ সৰিবলৈ লয়, কিন্তু নতুন চুলিওতো গজে ন। এতিয়া যাতে আমি লক্ষ্য কৰিব লাগিব, নতুন চুলিখিনি যেতিয়া আমাৰ গজি আহিব তেতিয়া যাতে বগা হৈ নগজে ক'লা হৈ গজিব, তাৰ কাৰণে জাষ্ট কেইটামান নিয়ম ফ'ল' কৰক। ভিটামিনছখিনিৰ কথা মই পিছত কৈ আছোঁ, ফাৰ্ষ্ট টাইম মই কৈ ৰওঁ আপোনালোকক চুলিৰ পুষ্টি যোগান ধৰিবলৈ খোৱা বোৱা গ্ৰীণ ভেজিটেবল ফ্ৰুটছ এনেকুৱাবিলাকৰ বহুত প্ৰয়োজন, যিবিলাকত বহুত বেছি ভিটামিন মিনাৰেলছ এনেকুৱা পোৱা যায়। আমাৰ চুলিৰ গুৰিত তেলৰ প্ৰয়োজন, গতিকে ভাল তেল ব্যৱহাৰ কৰক, নাৰিকল তেল নহ'লে ভিংগ্ৰাছ তেল, যিটো আমি ভিংগ্ৰাছ সেইদিনা মই ভিডিঅ' এটা দিলোঁ কিমান ভাল ভিংগ্ৰাছ চুলিৰ কাৰণে, নহয়নে? তাৰ তেল পুৱাই আপোনালোকে হাতৰ তলুৱাত লওক, জাষ্ট আঙুলিত এনেকুৱা লওক, জাষ্ট গুৰিটোত মেছেজ কৰক, জাষ্ট গুৰিখিনিত, চুলিৰ ওপৰখিনিত নহয়, জাষ্ট গুৰিটোত। কিন্তু এই প্ৰচেচিংটো আপোনালোকে নহয় চুলি ধোৱাৰ পিছত কৰক, জাষ্ট যাতে তিতি তিতি থাকে অকণমান, জাষ্ট ছালখন যাতে শুকান ছাল নহয়, তেতিয়া আপোনাৰ ছালখনে নহয় শুকান কৰি ল'বলৈ ভাল পায়। এতিয়া চাওক, লাইফষ্টাইলৰ লগত আমি সংগতি ৰাখি মানুহৰ সময়ো নাই ইমান ন, গতিকে শ্বেম্পুটো ইউজ কৰিবই লাগিব। তাৰ ভিতৰত মই কম বাৰু কোনটো শ্বেম্পু ল'ব, কিন্তু আপোনালোকে কম শ্বেম্পু ইউজ কৰক, ঘৰুৱা অকণমান লওকচোন, যিখিনি আমি সহজতে পোৱাওঁ অকণমান কষ্ট কৰক। এতিয়া আহি গ'লোঁ মই ভিটামিনছবিলাকৰ কথা। এতিয়া চাওক আপোনালোকৰ আমাৰ আইৰণ গোটেই দেহটো পৰিচালনা কৰিবলৈ কিমান প্ৰয়োজন বহলাই নকওঁ। এতিয়া আইৰণ মানে আপোনালোকে বুজি পায়েই, আইৰণ লাগিব আপোনাৰ কপাৰৰ প্ৰব্লেম, কপাৰৰ কম হৈ গ'লেও বোলে চুলিৰ পকিবলৈ আৰম্ভ কৰে। এতিয়া কপাৰ ক'ত পাব? তামৰ গিলাচ এটা কিনিব, গিলাচটোত গোটেই ৰাতি এক গিলাচ পানী থৈ দিব, নহয় তাৰপিছত ৰাতিপুৱা সেইখিনি খাই দিব, তেতিয়া অট'মেটিকলি আপোনাৰ কপাৰৰ অভাৱখিনি পূৰণ হ'ব। সেইদিনাৰ ভিডিঅ'টোত মই কৈছিলোঁ ভিটামিন ডিৰ কিমান প্ৰয়োজন, ভিংগ্ৰাজৰ ভিডিঅ'টো চাই ল'ব অকণমান, তাতে মই কৈছিলোঁ ভিটামিন বি ছেভেন আৰু বি টুৱেলভো বহুত প্ৰয়োজন। বি ছেভেন আকৌ নতুনকৈ এটা আহি গ'ল, মানুহে নুবুজিব পাৰে, আপোনালোকে ধৰি লওক যাতে বাদাম, যিটো আলমণ্ড, আলমণ্ড বাদামটো যদি পাৰে আনি খাব পাৰে, তাত বি ছেভেন পোৱা যায়। এজন বহুত ভাল ডক্টৰৰ পৰামৰ্শ মতেহে মই কথাখিনি কৈছোঁ। তাৰ ওপৰত ভিটামিন বি টুৱেলভ, যিটো মাছ মাংস কণীত পোৱাই, যিটো ৰেড মিটটো বাদ দিব লাগিব তাৰ ভিতৰত, যিটো আমাৰ দেহৰ কাৰণে বহুত বেছি উপকাৰী। তাৰপিছত হ'ল ভিটামিন চি, চি মানেতো গম পায়েই, আমলখিত পোৱাই, নহয়নে? এতিয়া ভিটামিন চি চ'ৰ্চ বহুত আছে, আপোনালোকে জানে আৰু বহলাই নকওঁ। এতিয়া চাওক এই গোটেইখিনি পুষ্টি আচলতে ভিতৰৰ পৰা পালেহে আপোনাৰ ওপৰত ৰিপেয়াৰ হ'ব। এতিয়া চাওক নৰসিংহ পাতটো কেতিয়াবা আপোনালোকে জেতুকা পাত ল'ব লয় চাগে, তাতে দুই এখিলামান জবা ফুল দিলে, জেতুকা পাত অলপ দিলে, নৰসিংহ পাত অলপ দিলে, যিটো মেহেন্দি আমি মূৰত লগাওঁ তাত গোটেইখিনি আপুনি ইউজ কৰিব হা, গ্ৰাইণ্ড কৰিলে, তাৰপিছত ধৰক গা ধোৱাৰ আগত লগাই থ'লে এঘণ্টামান, তাৰপিছত ধুই দিলে, অন্ততঃ দাই লগোৱাৰ পৰা বিৰত থাকক, সিমানটোৱে ক'লোঁ। তাৰ ভিতৰত আহি গ'ল আপোনালোকে তেল হিচাপে নৰসিংহ পাতটো কেনেকৈ কৰি ইউজ কৰিব, কিনিবলৈও পোৱাই আজিকালি, চাই ল'ব, কিনাটোতকৈ ঘৰতে যদি বনাই থয় এমুঠিমান নৰসিংহ পাত আনিলে, অলপ তেল ল'লে, তেলটো ল'ব আৰু নিজৰ আন্দাজ মতে, কিন্তু ঘৰত বনাব যেতিয়া অলপ কমেই বনাই থ'বচোন দিয়ক। নৰসিংহ পাতখিনি এনেকুৱাকৈ তেলখিনিত ভাজিব যাতে পাতখিনি কমপ্লিটলি পুৰিয়ে যোৱা নিচিনা হয়, ঠাণ্ডা হ'লে চেকি পেলাই বটলত ভৰাই জাষ্ট হাতত ল'ব, হাতৰ আঙুলিৰে জাষ্ট মেছেজ কৰিব পূৰা যিখিনি আমাৰ স্কিন আছে, স্কিনত ভালকৈ আপোনালোকে মেছেজ কৰিব, ওপৰতো লগাব পাৰে কিন্তু মই স্কিনত লগোৱাৰ কথা বেছিকৈ কৈছোঁ। আৰু যেতিয়া আপোনালোকে গা ধুব, শ্বেম্পুৰে ধুলে বা কিবাই কৰিলে, তাৰপিছত আপোনালোকে চাহপাত, যিটো আমি চাহ বনাওঁ, চাহপাতখিনি সিজোৱা পানী এমুকমান থৈ দিব, কিমানটো লাগে চুলিখিনিত ল'ব আৰু। এতিয়া সেই পানীখিনি ঠাণ্ডা কৰি গা ধোৱাৰ পিছত মানে একদম লাষ্ট ঢালিব, যিখিনি ধৰক আৰু ধুব নালাগে এনেকুৱা, সেই চাহপাতৰ পানীখিনিও চুলিখিনি আপোনাৰ খুব ধুনীয়া চিল্কি কৰাৰ ওপৰতো আপোনাৰ চুলিখিনি ভাল কৰি ৰাখে। এতিয়া আহি গ'ল শ্বেম্পুৰ কথা, আপোনালোকে শ্বেম্পুবিলাক যেতিয়া কিনে নহয় শ্বেম্পুৰ বেক চাইডে চাব, ছালফেট আৰু পেৰামিন,
মনত থাকিলেনে? সালফেট আৰু পেৰামিন, যিটো সাংঘাতিক ধৰণৰ আমাৰ চুলিত অপকাৰ কৰে। জাষ্ট এই দুটা বস্তু নোহোৱা আপোনালোকে শ্বেম্পু ইউজ কৰিব, তেতিয়া হয়তো ইমানখিনি প্ৰব্লেম নাহিব। ইয়াৰ ওপৰত বহুখিনি মই পঢ়া শুনা কৰিহে আপোনালোকক ইমানখিনি ভিডিঅ'টো যুগুত কৰিছোঁ। কেনেকুৱা পালে নিশ্চয়কৈ জনাব। ভালেৰে থাকক, তাৰে কামনাৰে ধন্যবাদ।